সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাব কোতা যি সোণেৰাই আবেগৰে বান্ধো জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোনতে দাদাৰ ওপৰত প্ৰতিশোধ ল'বলৈ তোমাৰ ঘৰখনে যাতে আমাৰ ঘৰখনৰ লগত সম্পৰ্ক নকৰে তাৰ কাৰণে আমাৰ ঘৰখনক বদনাম কৰিব খুজিছে এতিয়াও সময় আছে যদি নিজৰ ভালটো বিচাৰিছ কেছটো উঠাই ল নহ'লে তহঁতৰ লগত আৰু কি হয় তহঁতি চাই থাক যা যা নিজৰ মগজুটো বিক্ৰী কৰিছ তো বুঢ়াটোক এটা ভাল শিক্ষা দিব লাগিব তাৰ মুখেৰে মই আদৰ্শবাদ সত্যবাদী তাৰ ফেন উলিয়াই দিম সি মোক চিনি পোৱা নাই সি দেখোন বিয়াৰ প্ৰসংগত মোৰ লগত কথা আছে বুলি ক'লে কথাটো গম পাই সি ডিচিশ্যনটো চেঞ্জ কৰিব বিচৰা নাইতো আপুনি মুঠতে মই কোৱাৰ দৰে কৰক মোৰ প্লেন মতে কাম কৰিলে আপোনাৰো ভাল হ'ব নিশ্চয় আপুনি চিন্তাই নকৰিব এতিয়া আপুনি ৰাজৰ ব্যৱস্থাটো কৰক সিহঁত গাড়ীতে আছে আপোনালোকে এনগেজ কৰা এডভকেটজনে চম্ভালিব পাৰিবতো আপুনি টেনচন নল'ব তেতিয়াহ'লে দেৰি নকৰিব আপোনালোকো যাওক মই দৌৰাদৌৰিকৈ ভাগিনটোৰ ওচৰলৈ যাওঁ ঠিক আছে দিয়ক গৈ থাকোঁ তেন্তে দোষী কোন সেয়া আপুনি কৈ দিলেতো নহ'ব সেয়া বিচাৰ কৰিব আদালতে আৰু আদালতক আমি সকলোৱে সন্মান জনাওঁ নে কি কওঁ নিশ্চয় মই যিমান পাৰোঁ আদালতক নিশ্চয় সহায় কৰিম আপুনি এজন কৰ্তব্যপৰায়ণ এইখন থানালৈ নতুনকৈ অহা যোগ্য উপযুক্ত পুলিচ অফিচাৰ বুলি মোৰ বিশ্বাস আছে ধন্যবাদ আপুনি মোৰ ওপৰত বিশ্বাস স্থাপন কৰাৰ কাৰণে আপোনাক লগ পাই ভাল লাগিল নহয় মানে মই ভাবিছো হাতখন লেতেৰা নহয়তো কি কি ক'লে নহয় মানে মোৰ হাতখন অনবৰতে ঘামি থাকে আপুনি দিগদাৰ পাবও পাৰে নাই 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 একো একো দিগদাৰ নহয় একো দিগদাৰ নহয় আচ্ছা আপুনি কিন্তু মোৰ নিমন্ত্ৰণ ৰক্ষা কৰিব লাগিব মই আপোনাক জনাম জানেইতো পুলিচ বিভিন্ন ঘটনাই অনবৰতে নিমন্ত্ৰণ দিয়েই থাকে অৱশ্যে কেতিয়াবা বিনা নিমন্ত্ৰণেও যাব পাৰোঁ ইউ আৰ মষ্ট ৱেলকাম থেংক ইউ বাৰু আহিছোঁ সহায়ৰ বাবে থেংকছ এগেইন ৱেলকাম আহিছোঁ কেছ ছুপাৰ হট কি তই যদি এইবোৰ কথা জানিছিলি আমাক ইমান দূৰ আগুৱাই যাবলৈ কিয় দিছিলি চা প্ৰথম কথা হ'ল
ইমান দূৰ আগুৱাই যাবলৈ পোৱাৰ মূল কাৰণটো হ'ল সিহঁত দুটাৰ মাজত প্ৰেম আছিলে। আৰে মই বুজোৱা হ'লে সি নিশ্চয় বুজিলেহেঁতেন। যিখন ঘৰত অনবৰতে তেনেকুৱা এটা ছিটুৱেশ্যন চলি থাকে আৰু যিখন ঘৰত তেনেকুৱা এজনী অভদ্ৰ ছোৱালী থাকে, সেইটো আটাইতকৈ ডাঙৰ সমস্যা। সেই ছোৱালীজনী ৰেখা, তাইয়ে জানো নিজৰ ভনীয়েকক চাবলৈ যাম বুলি জানিও প্ৰকাশক তাইক বিয়া পাতিবলৈ এক প্ৰকাৰ বাধ্য কৰাব খোজা নাছিল। সেইদিনা কথাবোৰ মোৰ মনলৈও আহিছিল, বিয়াখনত যেন ক'ৰবাত কিবা এটা গণ্ডগোল হ'ব। কথাবোৰ এনেকুৱা নহ'লনে, তাই মনে মনে প্ৰকাশক ভাল পায়, প্ৰকাশে আকৌ ইফালে ভাল পায় প্ৰীতিকহে। এতিয়া তাই যদি এনেকুৱা অবৈধ সম্পৰ্ক এটা, নাই নাই, এই কথাবোৰ ভাবি মোৰ মনটো এনেই বেয়া লাগি আছে। বিয়া বাৰুৰ কথাবোৰ খেল ধেমালি নহয়ও, মোৰ ল'ৰাটোৰ জীৱনটোক লৈ মই ধেমালি কৰিব নোৱাৰোঁ। মই তোক বহুত ভাবি চিন্তিহে কথাবোৰ কৈছোঁ। আচলতে সেই ছোৱালীজনীয়ে অমংগলীয়া। তালে ফোন এটা কৰোঁ। অমা, মই এটা বিশেষ কামত আছোঁ। তই অকণমান সোনকালে ঘৰলৈ আছোঁ, বিশেষ এটা কথা আলোচনা কৰিব লগা আছে, মামাৰো আছে। মই গৈ আছোঁ, মামাক থাকিবলৈ দিবা। মা, আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। বাহ,
কি কৰি আছ? গান গান এটা শুনি আছিলোঁ। গান শুনি একেবাৰে ক'ব নোৱাৰা হৈ আছ? নহয়, এইটো মানে এটা স্পেচিয়েল গান। স্পেচিয়েল গান? ঐ, তহঁতৰ আজিকালিৰ গানবোৰে আগৰ গানৰ লগত পাত্তাই নাপায়। অহো, সময় সলনি হোৱাৰ লগে লগে এই গোটেই পৃথিৱীখনে সলনি হৈ গৈছে। মানুহৰ মানসিকতা, জীৱন ধাৰণৰ মানদণ্ড। ঐ, ষ্টেজত উঠি লেকচাৰ দিয়াৰ দৰে মোৰ আগত লেকচাৰ দিব নালাগে। সলনি হ'ল, আগৰ দিনৰ গানবোৰৰ আমেজেই বেলেগ। তোমাক দেখি মই তাকেই ভাবোঁ। আমিও চাগে পাছলৈ নিজৰ ল'ৰা ছোৱালীক এনেকৈয়ে ক'ম, আমাৰ দিনৰ গানবোৰৰ যে মজাই বেলেগ আছিল। তাৰমানে সোঁৱৰণিবোৰ সদায় মধুৰ। তই আজিকালি দেখোন বৰ সাহিত্য লগাই লগাই কথা কওঁ। মই এতিয়া ডাঙৰ হৈছোঁ আৰু মোৰ লিটাৰেচাৰত মেজৰ। তাৰোপৰি মই তোমাক আৰু এটা কথা ক'ব পাৰোঁনে, যদিহে ধমকি নিদিয়া? কি? তোমাৰ আগত যে আমাৰ কথা পাতিবই ভয় লাগিছিল আগতে। যিহে ধমকি দিয়া, বিশেষকৈ দাদাক দিয়া, ধমকি দিলে মোৰে ভয় লাগি যায়। মাহৰ মাৰ দেখি একেবাৰে দিলে বেট মেলি দিছ। জতুৱা ঠাচ, এইবোৰ আমি পঢ়িব লাগে। আচ্ছা ৰচোন ৰ, তোৰ কথাটো কি আছিল? মানে দাদা নথকাৰ পৰা মই লক্ষ্য কৰিছো, তুমি বাহিৰে খং উঠি থকা যেন দেখালেও তোমাৰো মনটোৱে কাৰোবাৰ লগত কথা পাতিবলৈ বিচাৰি ফুৰে। ঐ, মই আগতে তহঁতক নামাতো নেকি? অঁ, মাজে মাজে অৱশ্যে তাক খং কৰো। মাতা, কিন্তু মই অনুভৱ কৰিছো যেন তুমি আজিকালি অকলশৰীয়া ফিল কৰা, সেইকাৰণে ভয় চয় কৰা বাদ দি তোমাৰ লগত কথা পাতিবলৈ ট্ৰাই কৰিলো। কথা কবলৈ আহিছে তাই। এই ৰচোন ৰ, তই যে মোক অলপ আগতে কৈছিলি যে তোৰ বিয়া হলে তোৰ ল'ৰা ছোৱালীৰ আগত তই মই কোৱাৰ দৰে কবি, তাৰ মানে তোৰ সংসাৰ কৰিবলৈ মন গৈছে নেকি? নহয় নহয়, মই ক'ব খুজিছো যে সকলোৱেতো তেনেকেই কয়, মানে মানুহে মানুহৰ সৈতে অলপ সময়ৰ পাছত মিলিবলৈ টান পোৱা হয়, নিজৰ সময়খিনিতে থাকি ভাল পায়। এইটো এটা উদাহৰণ। মই কিন্তু বুজি পাইছো, কথাটো তুমি ভবাৰ দৰে একেবাৰেই নহয়। বাৰু সেইবোৰ বাদ দে। ৰচোন ৰ, তই কি শুনি আছিলি? এইটো দাদাই তাত গৈ নতুনকৈ সুৰ কৰা গান, মোক হোৱাটছএপত পঠাইছে, সেইটোৱে শুনি আছিলি? দেচোন দে, ময়ো শুনি চাওঁ কি ফালিছে। তোমাৰো তাৰ মাতটো শুনিবলৈ মন গৈছে বুলি কোৱা? সেই নহয় অ, আমাৰ দিনৰ গানৰ লগত আজিকালিৰ গানৰ ডিফাৰেঞ্চটো কি, সেইটোকে চাওঁ দেচোন। লোৱা দে। এই ৰচোন ৰ, ভলিউমটো অকণমান কমাই দেচোন আৰু গানটো প্ৰথমৰ পৰা দে। সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই, যি আছিল হে পাবো কোতা যি চোন হেৰাই, আবেগৰে বান্ধোন চিঙিছে, আৱৰিছে নিদাৰুণ এন্ধাৰে, জীৱনো আজি বৰ সহায় অজুহাত। মইতো এক প্ৰকাৰ খাটাঙেই কৰিছোঁ। যিখন ঘৰত ইমানবোৰ খেলি মেলি, সেইখন ঘৰৰ পৰা ছোৱালী অনা কথাটো ভাবিবই নোৱাৰি। তাকেইতো, ঘৰখনত বিয়াৰ কথা চলি আছে, ল'ৰাটোৱে আকৌ ঘৰ এৰি ওলাই গৈছে, আকৌ পুলিচ কেছ এটাও হৈছে। এই ডাঙৰ চঞ্জলীৰ চৰিত্ৰৰ ওপৰতো মোৰ সন্দেহ হয় অ'। সেইকাৰণেতো মই কৈছোঁ, সি আহি পালেহি হ'বলা। মই তাক পাছত ক'ম, প্ৰথমে তই তাক বুজাবি আৰু চাবি যাতে সি বিদ্ৰোহী হৈ নাযায়। হ'ব, তাক মই জানো। মা, তই তাতে ৰলি যে? মা, মামা, তোমালোক দুয়ো একেলগে আছা, ভালেই হ'ল। মোৰ তোমালোকক এটা বিশেষ কথা ক'বলগীয়া আছে। আমিও তোলৈকে বাট চাই আছোঁ। মই মোৰ বিয়াখনৰ কথা ক'ব খুজিছোঁ। মই সেইকাৰণেই তোক লৰালৰিকৈ মাতি আনিছোঁ, তোৰ বিয়াৰ প্ৰসংগত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লাগে। মই অলৰেডি এটা সিদ্ধান্ত লৈ পেলালোঁ। তই তাৰমানে কথাবোৰ দেখি শুনি অনুভৱ কৰিব পাৰিছ? মুঠতে খাটাং, তোৰ কাৰণে ছোৱালীৰ আকাল হোৱা নাই। মা, মামা,
মই হঠাৎ এটা সিদ্ধান্ত ল'বলগীয়া হ'ল। কৃতিক পাহৰি যা, বহুত ভাল ছোৱালী আনিম। নহ'ব মা। কি? কৈছিল নহয় মই তেওঁৰ খৰচ কমাব লাগে, কমালোঁ। কিন্তু যিকোনো প্ৰকাৰে যিটো বাজেট মোৰ বিয়াৰ কাৰণে হৈছিল সেইখিনি মোৰ একাউণ্টত জমা দি দিবলৈ ক'বি। তই এইবোৰ কি কৈছ মই একো বুজি পোৱা নাই। তই যি শুনিছ ঠিকেই শুনিছ। আজি স্বাস্থ্য বহুত ভাল হৈছে। এ মইহে বুজিছো ধেমালি পাইছ। এই চুপচাপ ভিতৰলৈ, আৰু তয়ো এইটো দেহেৰা তহলীয়া ফুৰিবগৈ নালাগে। হেল্ল' প্ৰীতি, কথা এটা ক'বৰ কাৰণে ফোন কৰিলোঁ। কিবা অসুবিধা হৈছে নেকি? প্ৰথমে মোৰ কথাটো শুনি ল আৰু ঘৰত সকলোকে ক'বি মই আজি কোৰ্ট মেৰেজ কৰিলোঁ। কি কি হ'ল? তাৰোপৰি মন্দিৰত আমি ফৰ্মেলি বিয়াও পাতিলোঁ। দেউতাই কৈছিল নহয় মই তেওঁৰ খৰচ কমাব লাগে, কমালোঁ। কিন্তু যিকোনো প্ৰকাৰে যিটো বাজেট মোৰ বিয়াৰ কাৰণে হৈছিল সেইখিনি মোৰ একাউণ্টত জমা দি দিবলৈ ক'বি। তই এইবোৰ কি কৈছ মই একো বুজি পোৱা নাই। তই যি শুনিছ ঠিকেই শুনিছ। তই ক'ত আছ কচোন? বিয়া হোৱাৰ পাছত এজনী বোৱাৰী য'ত থাকে। মানে প্ৰকাশত ঘৰত? কি হ'ল, কথাটো শুনি তই বেয়া পাইছ নেকি? তই পাগলৰ নিচিনা কথা কিয় কৈছ? আৰু তই এইটো কাম কিয় কৰিব লাগে কচোন? আছিল এতিয়া দেউতাই কথাবোৰ শুনিলে কেনেকুৱা পাব? হৈছে কিয়? ৰ'বাচোন। অ' তাৰমানে তই দেউতাক কেপচাৰ কৰা আৰম্ভ কৰিছই? আৰে মই দেউতাহঁতক ভালকৈ কৈছো। তই যদি কিবা ওলোটা পাঠ পঢ়া মনত ৰাখিবি মই তোক সোধাই নেৰো। মই আচৰিত হৈছো, তই এইবোৰ কি ভাব কি কৰিছ মই একো বুজি পোৱা নাই। একো বুজিব নালাগে, মাত্ৰ তই মাহঁতক কথাটো ক'বি। মই এই কামটো এইকাৰণেই কৰিলোঁ যাতে প্ৰকাশক কোনেও হাত কৰিব নোৱাৰে। ৰাখিছোঁ, মাহঁতক জনাবি। আৰে হৈছে কি নক কিয়? তাইক এইখন ঘৰৰ পৰা এতিয়াই উলিয়াই দে। কোনো কাৰণত এই ছোৱালীজনী মই সহ্য কৰিব নোৱাৰোঁ। মোৰ আপোনালোকক অপমান বা বেয়া ব্যৱহাৰ কৰিবলৈ অকণো আগ্ৰহ নাই। আপুনি প্ৰকাশৰ মা, আপুনি মামা, মই আপোনালোকক সন্মান কৰিব খোজোঁ। মাত্ৰ এইটোহে কওঁ, মই মোক অন্যায় কৰি থাকিলেও কেতিয়াও সহ্য নকৰোঁ। আপোনালোক দুয়োকে মই মোৰ এই কথাখিনি শ্ৰদ্ধাৰে জনাইছোঁ। এটা কথা মই কৈ থওঁ, তোমাৰ ডাঙৰ জীয়াৰাহে কিন্তু শেষ বয়সত আমাৰ সম্বল হ'ব দেই। এৰা, কথাটো ময়ো ভাবো মাজে মাজে। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড।